সমলৈঙ্গিক প্ৰেম সহ্য কৰিব নোৱাৰিলে পিতৃয়ে। আপোন কন্যাৰে সম্পৰ্ক ছেদ পিতৃয়ে। দেশৰ ন্যায়ালয়ে মানি লৈছে সমলৈঙ্গিক প্ৰেম, কিন্তু মানি ল'ব পৰা নাই পৰম্পৰাগত সমাজ শৃংখলা মানি অহা একাংশ লোকে। ঠিক এনেকুৱা ঘটনা এটা ঘটিল সৰুপথাৰত। সম্পূৰ্ণ আইনী প্ৰক্ৰিয়াৰ মাজেৰে নিজ কন্যাক ত্যাজ্যপুত্ৰী ঘোষণা কৰে পৰিয়ালটোৱে। আমি যিটো কাম সি কৰিছে নিয়ম নীতিৰ বাহিৰা, সেইটো কাৰণে আমি তাক আজিৰ কাৰণে আজি লাষ্ট ত্যাজ্য পুত্ৰ কৰিলোঁ। তাক সোধা মেলাও কৰিছোঁ মই। ছোৱালীয়ে ছোৱালীৰ লগত বিয়া হৈছে, এইটো কোনোদিন মই এইটো শুনা নাছিলোঁ, এইটো দেখাও নাছিলোঁ। এইটো কাৰণে মই তাক বেছিভাগ ত্যাজ্য পুত্ৰ কৰাৰ কাৰণে মই নিজে নিজৰ খুচি মনে কৰিছোঁ। মেট্ৰিক পাছ কৰি প্ৰায় তিনি বছৰ পূৰ্বে যোৰহাটৰ এটি এন জি অ'ত কাম কৰিবলৈ ঘৰৰ পৰা ওলাই গৈছিল সৰুপথাৰৰ যুৱতীগৰাকী। সেই এন জি অ'ত কাম কৰা অন্য এগৰাকী যুৱতীৰ প্ৰেমত পৰিল যুৱতীগৰাকী। সেয়াই ঘটনাৰ আৰম্ভণি। তাৰপিছত আমি ভাবিলোঁ যে ঠিক আছে, আমি যেতিয়া ৰিলেশ্যনত আছোঁ, ইমান আমাৰ চাৰিবছৰীয়া এটা সম্পৰ্ক, 2020 চনৰ পৰা আমি যেতিয়া আছোঁ, তো তাইক ক'লে বোলে আমি এংগেজমেণ্টটো কৰিলোঁ, কাৰণ চৰকাৰে এতিয়ালৈকে মেৰেজটো লিগেলাইজ কৰা নাই, আমি লগত থাকিব পাৰিম বা আমি এংগেজমেণ্ট কৰিছোঁ, এইটো কোনো ভুল সিদ্ধান্ত নহয় বা আমি এইটো আইনৰ বাহিৰত যোৱা নাই। এসময়ত গভীৰৰ পৰা গভীৰ হৈ পৰিল কৰিশ্মা আৰু হাছিনাৰ প্ৰেম। ইয়াৰ মাজতে লাইফষ্টাইল সলাবলৈ সৰুপথাৰৰ যুৱতীগৰাকীক বলপূৰ্বকভাৱে গুৱাহাটীলৈ পঠিয়ালে অন্য যুৱতীগৰাকীয়ে। এসময়ত গুৱাহাটীলৈ আহিল যুৱতীগৰাকী। এটা সময়ত এই প্ৰেমে লাভ কৰিলে এংগেজমেণ্টৰ মৰ্যাদা। সময়ৰ লগে লগে ভিন্ন মাধ্যমত ভাইৰেল হৈ পৰিল এংগেজমেণ্টৰ ভিডিঅ'। অৱশ্যে সৰ্বোচ্চ ন্যায়ালয়ে সমলৈংগিক বিবাহৰ ক্ষেত্ৰত এতিয়ালৈকে চূড়ান্ত ৰায় প্ৰদান কৰা নাই। ইয়াৰ মাজতেই মানসিক চাপ অধিক তীব্ৰতৰ হ'ল সৰুপথাৰৰ পৰিয়ালটো। তাৰ মাজতে বুধবাৰে পিতৃগৰাকীয়ে সৰুপথাৰৰ কোৰ্টত উপস্থিত হৈ সম্পন্ন কৰে আইনী প্ৰক্ৰিয়া। সৰুপথাৰৰ পৰা দেৱাশিষ গৌতম, News18 অসম নৰ্থ ইষ্ট। সমলৈংগিক প্ৰেম সহ্য কৰিব নোৱাৰিলে পিতৃয়ে। আপোন কন্যাৰে সম্পৰ্ক ছেদ পিতৃয়ে। দেশৰ ন্যায়ালয়ে মানি লৈছে সমলৈংগিক প্ৰেম, কিন্তু মানি ল'ব পৰা নাই পৰম্পৰাগত সমাজ শৃংখলা মানি অহা একাংশ লোকে। ঠিক এনেকুৱা ঘটনা এটা ঘটিল সৰুপথাৰত। সম্পূৰ্ণ আইনী প্ৰক্ৰিয়াৰ মাজেৰে নিজ কন্যাক ত্যাজ্যপুত্ৰী ঘোষণা কৰে পৰিয়ালটোৱে। আমি যিটো কাম সি কৰিছে নিয়ম নীতিৰ বাহিৰা, সেইটো কাৰণে আমি তাক আজিৰ কাৰণে আজি লাষ্ট ত্যাজ্য পুত্ৰ কৰিলোঁ। তাক সোধা মেলাও কৰিছোঁ মই। ছোৱালীয়ে ছোৱালীৰ লগত বিয়া হৈছে, এইটো কোনোদিন মই এইটো শুনা নাছিলোঁ, এইটো দেখাও নাছিলোঁ। এইটো কাৰণে মই তাক বেছিভাগ ত্যাজ্য পুত্ৰ কৰাৰ কাৰণে মই নিজে নিজৰ খুচি মনে কৰিছোঁ। মেট্ৰিক পাছ কৰি প্ৰায় তিনি বছৰ পূৰ্বে যোৰহাটৰ এটি এন জি অ'ত কাম কৰিবলৈ ঘৰৰ পৰা ওলাই গৈছিল সৰুপথাৰৰ যুৱতীগৰাকী। সেই এন জি অ'ত কাম কৰা অন্য এগৰাকী যুৱতীৰ প্ৰেমত পৰিল যুৱতীগৰাকী। সেয়াই ঘটনাৰ আৰম্ভণি। তাৰপিছত আমি ভাবিলোঁ যে ঠিক আছে, আমি যেতিয়া ৰিলেশ্যনত আছোঁ, ইমান আমাৰ চাৰিবছৰীয়া এটা সম্পৰ্ক, 2020 চনৰ পৰা আমি যেতিয়া আছোঁ, তো তাই ক'লে বোলে আমি এংগেজমেণ্টটো কৰিলোঁ, কাৰণ চৰকাৰে এতিয়ালৈকে মেৰেজটো লিগেলাইজ কৰা নাই, আমি লগত থাকিব পাৰিম বা আমি এংগেজমেণ্ট কৰিছোঁ, এইটো কোনো ভুল সিদ্ধান্ত নহয় বা আমি এইটো আইনৰ বাহিৰত যোৱা নাই। এসময়ত গভীৰৰ পৰা গভীৰ হৈ পৰিল কৰিশ্মা আৰু হাছিনাৰ প্ৰেম। ইয়াৰ মাজতে লাইফষ্টাইল সলাবলৈ সৰুপথাৰৰ যুৱতীগৰাকীক বলপূৰ্বকভাৱে গুৱাহাটীলৈ পঠিয়ালে অন্য যুৱতীগৰাকীয়ে। এসময়ত গুৱাহাটীলৈ আহিল যুৱতীগৰাকী। এটা সময়ত এই প্ৰেমে লাভ কৰিলে এংগেজমেণ্টৰ মৰ্যাদা। সময়ৰ লগে লগে ভিন্ন মাধ্যমত ভাইৰেল হৈ পৰিল এংগেজমেণ্টৰ ভিডিঅ'। অৱশ্যে সৰ্বোচ্চ ন্যায়ালয়ে সমলৈংগিক বিবাহৰ ক্ষেত্ৰত এতিয়ালৈকে চূড়ান্ত ৰায় প্ৰদান কৰা নাই। ইয়াৰ মাজতেই মানসিক চাপ অধিক তীব্ৰতৰ হ'ল সৰুপথাৰৰ পৰিয়ালটো। তাৰ মাজতে বুধবাৰে পিতৃগৰাকীয়ে সৰুপথাৰৰ কোৰ্টত উপস্থিত হৈ সম্পন্ন কৰে আইনী প্ৰক্ৰিয়া। সৰুপথাৰৰ পৰা দেৱাশিষ গৌতম, News18 অসম নৰ্থ ইষ্ট।